Hello dear students, welcome back to the channel. আজি আমি এই ভিডিওটোত ক্লাস 10 ৰ গণিতৰ আমি 5.2 এক্সাৰসাইজৰ কোৱেশ্চন নম্বৰ আমি 8টো সলভ কৰিব গৈ আছো ওকে ইয়াৰ আগৰ ভিডিওলৈকে আমি কোৱেশ্চন নম্বৰ 8 লৈকে আমি সমাধান কৰিলম যদি সেইবোৰ তোমালৈকে চোৱা নাই তেন্তে গৈ চাই ল'ব পাৰা ওকে এতিয়া আমি কোৱেশ্চন নম্বৰ 8 টো কৰিম এটা সো কোৱেশ্চন নম্বৰ 8 ৰ আমাক কি কৈছে এটা সমান্তৰ প্ৰগতিৰ 50টা পদ আছে তো n আমাক দিয়া আছে পদৰ সংখ্যা টোটাল আমাক কিমানটা আছে 50টা দিয়া আছে আৰু তৃতীয় পদটো 12 আৰু শেষৰ পদটো 106 তো শেষৰ পদটো কিমানতম পদ হ'ব যেহেতু অনলি 50টাই পদ আছে মানে শেষৰটো হ'ব 50তম পদ মানে a50 দিয়া আছে কিমান 106 তেনে 29তম পদটো নিৰ্ণয় কৰা ওকে প্ৰথমতে আমি কি দিয়া আছে এটো লিখি লম তো n দিয়া আছে আমাক কিমান 50 তো a3 দিয়া আছে 12 और শেষৰটো কি হ'ব 50তম তো শেষৰটো কি হ'ব 50তম পদ তো শেষৰটো 106 মানে a50 দিয়া আছে আমাক a50 50তম পদ বা শেষৰ পদটো দিয়া আছে আমাক 106 ওকে তো আমাক 29তম পদটো নিৰ্ণয় কৰিব দিছে অৰ্থাৎ আমাক কি ওলাব লাগে a29 কিমান হ'ব এটো আমি ওলাব লাগে ওকে তো যেহেতু আমাক কি দিয়া আছে a3 দিয়া আছে 12 তো a3 টো আমি কি লিখিব পাৰো a + 2d হয়নে তো এটো কিমান হ'ব 12 ৰ সমান তো যিমানতম পদ দিয়া থাকে তাতকৈ আমি 1 কমাই পেলাই d2 লিখো সাপোজ আমাক a4 দিয়া আছে কি লিখিব পাৰিম a + 3d এনেকৈ লিখিব পাৰিম ওকে তো সেই কাৰণে এটো আমি a3 টো লিখিব পাৰিম a + 2d এতিয়া এৰ মানটো আমাক নাজানো এৰ মানটো আমি উলাই লম কিমান হৈ পালে 12 ইফালে 2d প্লাস হৈছে খুপাৰে গলে 2d টো হৈ যাব আমাৰ মাইনাস এটো আমি 1 নম্বৰ সমীকৰণ বুলি লিখি লম ওকে তো a সমান কিমান হৈ গল 12 - 2d আকৌ এটা আমাক দি আছে a50 so a50 দি আছে 106 তো a50 মানে আমি কি লিখিব পাৰো a + 49d সমান 106 ওকে এতিয়া a মানে এটো অলপ আগত সো আমি a এর মানটো উলাই দিছো কি উলাইছো 12 - 12 2d তো এটো আমি a ঠাইত লিখিম 12 - 2d আইফালে প্লাস কি থাকি গল 49d সমান 106 এটো আমি 12 - 2d কৰিব পাতিলো একৰ পৰা from 1 এটা আমি এই 2d আৰু -49d টো আমি যোগ বিয়োগ কৰিব পাৰো কাৰণ দুটাও কি সদৃশ পদ দুটাৰ লগতো d আছে ওকে তো 49d এর পরে যদি আমি 2d বিয়োগ কৰো তেতিয়া আমাৰ কিমান থাকি যাব 47d আৰু পুকালে আমাৰ 106 টো আছে আৰু এই আমাৰ যেটো 12 আছিল 12 টো আমি পাহৰি যাব না লাগে 12 টো আমাৰ বাও ফালে যোগ হৈ আছে খুকালে গলে যাব আমাৰ বিয়োগ ওকে তো d ভালে হৈ যাব 47 টো d লগত পূৰণ হৈছে খুকালে যদি আমি লয় 47 টো মান কি যাব হৰত আহি যাব এটা 106 ৰ পৰা যদি আমি 12 বিয়োগ কৰো যদি মই 106 ৰ পৰা 10 বিয়োগ কৰো 10 বিয়োগ কৰিলে যাব আমাৰ 96 আৰু 96 ৰ পৰা 2 বিয়োগ কৰিলে যাব আমাৰ 94 এটা 47 আৰু 94 আমি কেইবাৰ কাটিব পাৰিম দুবাৰ ওকে তো এনেকে d কিমান হৈ যাব আমাৰ 2 ওকে d এর মান কিমান পালো 2 এটা d এর মান যদি আমি এইটো 1 নম্বৰ সমীকৰণ পাই দিও তেতিয়া আমি কি কাৰ মান পাই যাম a এর মান পাম তো আকৌ 1 ৰ পৰা আমি লিখিম a সমান কিমান আছিল 12 - 2d তো এটো হৈ যাব আমাৰ 12 - 2 মানে 2 d মানে কিমান পাইছো আমাৰ 2 তো d ঠাইত বাদি মই 2 তো আমি পূৰণটো কৰিব লাগিব 2 দুগুণ এটো হৈ যাব আমাৰ 4 তো 12 ৰ পৰা 4 গলে আমাৰ কিমান হ'ব 8 তো এর মান আমি কিমান পালো 8 আৰু d এর মান পালো আমি কিমান 2 যদি আমি a আৰু d জানো তেতিয়া আমি যি কোনো পদে উলাব পাৰিম ওকে এতিয়া আমাক a29 উলাব দিছে তো a29 এটাকে a29 মানে আমি কি লিখিব পাৰো a + 28d a মানে আমি জানো 8 পাইছো অলপ আগত লাইছো 28 পূৰণ d d মানে অলপ আগত আমি উলাইছো 2 2 বাতিম এটা আমি পূৰণটো আগত কৰিব লাগিব তাৰ পিছতে যোগ বিয়োগ তো 28 পূৰণ 2 28 পূৰণ 2 কৰিলে আমাৰ কি হ'ব 8 দুগুণ 16 হাতত গল 1 2 দুগুণ 4 কে 5 56 আৰু যদি আমি কি কৰো 8 যোগ কৰো তেতিয়া আমাৰ কিমান হ'ব 64 তো এটাকে কি হ'ব 29তম পদটো আমাৰ কিমান হ'ব 64 তো আমাক খুলিছিল 29তম পদটো কিমান হয় না এটো 29তম পদটো নিৰ্ণয় কৰা এটাকে 29তম পদটো হ'ব 64 ওকে তো এটো আমাৰ কি হ'ব ইয়াৰ শুদ্ধ উত্তৰ